এইটো 4 ইঞ্চি ওপৰৰ পাতলিটো এইটো 4 ইঞ্চি আৰু এইটো 5 ইঞ্চি এইটো এই বস্তুটো 5 ইঞ্চি তাৰপিছত এই গোলটো 19 ইঞ্চি 19 ইঞ্চি মই অলপ ডাঙৰ ৰাখছোঁ এইটো চিলাই কৰোঁতে কাপোৰটো সোমাই যাব সেইকাৰণে অলপ ডাঙৰ ৰাখি দিছোঁ 19 আৰু এইটো 7 ইঞ্চি লম্বাটো এইটো আছে এইটো হ'ব 29 এইটো মই বেছি কৰি দি দিছোঁ কাৰণ এইখিনি জেগাত কুচি পৰিব সেইকাৰণে কাপোৰটো অলপ বেছি দিছোঁ 29 দি দিছোঁ অলপ লুজ টাইপৰ বনাব লাগিব ইমান টাইটটো বনাব নোৱাৰা এইটো 29 ইঞ্চি বহলটো নমস্কাৰ মই আজিৰ ভিডিঅ'টোত আপোনালোকক দেখাম চবৰে ঘৰে ঘৰতে মিক্সি থাকেয়ে মিক্সিটোৰ কভাৰটো কেনেকৈ বনায় মিক্সিৰ মানে ওপৰৰ পাতলিটো কিমান চেণ্টিমিটাৰ তাৰপিছত এইখিনি কিমান চেণ্টিমিটাৰ মই তোমালোকক ভিডিঅ'টোত দিয়াই আছে তোমালোকে চাই ল'বা চাই পেলাই মিক্সিৰ কভাৰটোৰ সেই চেণ্টিমিটাৰ সেই জোখত মিক্সিৰ কভাৰটো বনাব পাৰিবা আৰু যদি বনাত কিবা যদি সেই হৈছে তোমালোকে বাৰ ভিডিঅ'টো চাবা চালি গম পাবা যে মিক্সিৰ কভাৰটোত কিমান ক'ত কিখিনি জোখ আছে মই তোমালোকক জোখটো দিছোঁৱেই ভিডিঅ'টো ভাল কৰি চাই ল'বা আৰু